অঞ্জলি কি কৰি আছ? মই চাকৰি কোনকালে আন। অ অ মা গৈছো। ৰাতিপুৱাৰ পৰা সকলোবোৰ কাম নিজে কৰিব লাগে। এখন যদি কামত মোক সহায় কৰি দিলে হয় মাই। খালি অৰ্ডাৰ দি থাকিব আৰু মই কৰি থাকিব লাগিব। তথাপি মাজনী অন্তৰত মই কেতিয়াও সোমাব নোৱাৰো। যি কৰিবলৈ কয় তাকেই কৰোঁ। তথাপি মাই সকলোবোৰ কামতেই মোক দুখ ধৰি থাকে। সঁচাকৈ এজনী শাহু কেতিয়াও মা হ'ব নোৱাৰে। যদি নিজৰ ছোৱালী বুলি ভাবিলেহেঁতেন কেতিয়াও এনেকুৱা ব্যৱহাৰ নকৰিলেহেঁতেন। মই সপোনতো ভবা নাছিলোঁ মোৰ যে শাহুজনী এনেকুৱা ওলাব। ইমান অহংকাৰী, দুদিনীয়া দেহাটোক লৈ ইমান অহংকাৰ। মোৰ যেন দহখন মানে হাত। দিনত এবাৰ মোক শুবলৈও নিদিয়ে, আৰাম কৰিবলৈও নকয়ে। মই এখেতক ক'বও নোৱাৰা হৈছোঁ নহয়। এখেতক ক'লে মাকৰ লগত লাগিব আৰু মাকে মোকেই দুখ ধৰিব। অঞ্জলি মা, মানুহে খাবলৈ ভাত নাই, তাক কুকুৰক খুৱাইছোহি। এনেকৈ কিয় কৈছে মা? কথা ক'ব নোৱাৰা জন্তুটোক এনেকৈ কয়নে কোনোবাই? আৰু এইটো ৰুটি কালি ৰাতি ৰখিছিলে, সেইকাৰণেহে দিছিলোঁ। কি হ'ল, আমিতো এতিয়াও খাব পাৰিলোঁ হয় সেইটো। বৰ লাট চাহাবৰ জীয়েকজনী ৰাতিৰ বস্তু দিনত নাখায়। এইটোক দিয়াৰ কোনো প্ৰয়োজন নাছিল নহয়। তেনেকৈ নক'ব মা, প্ৰতিটো প্ৰাণী এটা ভগৱানৰ ৰূপ হয় মা। সিহঁতক খোৱালে বোৱালে আমাৰ পুণ্যহে হ'ব। ইমান পুণ্য কৰি কিডালনো কৰিবি? পইচা গছত নালাগে নহয়। তই এইখন ঘৰলৈ নতুনকৈ আহিছ আৰু এতিয়াৰে পৰা এনেকুৱা যাতে নহয় সেইটো কথা ধ্যান ৰাখিবি। কেনেকুৱা মানুহৰ ঘৰত মোৰ বিয়া হ'ল নহয়। মা কিয় এনেকুৱা বাৰু? মই সকলোবোৰ কথা এখেতক ক'ব লাগিব। মা আহক, সোনকালে ভাতকেইটা খাই লওকহি। নিজৰ ছোৱালীয়ে পিন্ধিলে ভাল আৰু বোৱাৰীয়ে পিন্ধিলে বেয়া। নিজৰ শাহু এজনে যদি নিজৰ বোৱাৰীজনীক নিজৰ ছোৱালী বুলি ভাবিব নোৱাৰে, তেনেকুৱা শাহু এজনীকনো কোন বোৱাৰীয়ে নিজৰ মাক বুলি ভাবিব? শাহু এজনী সদায় নিজৰ বান্ধৱীৰ নিচিনা হ'ব লাগে আৰু দুয়োজনীয়ে মিলা প্ৰীতিৰে থাকিব লাগে। আৰু শুনি ল, ৰিংকীৰ কথা যাতে আজি পৰা নক। ৰিংকি মোৰ ছোৱালী, তই মোৰ ছোৱালী নহয় নহয়। তই মোৰ বোৱাৰী, গতিকে বোৱাৰীৰ দৰে থাকিবি। তাই ভাবিছিলে মানে নাইটিটো পিন্ধি আহিব আৰু মই একো নকওঁ। কি হৈছেনো? তুমিতো মোক বিয়া
ইয়াৰ কথা কেতিয়াও কোৱা নাছিলা তোমাৰ ঘৰৰ মানুহে এনেকুৱা হ'ব বুলি আৰু তোমাৰ মা কিয় এনেকুৱা বাৰু মোক সকলো কামতে দুখ ধৰি থাকে ইফালেকে অমুকটো নকৰিবি সিফালেকে তমুকটো নকৰিবি আনকি কানক যদি মই কিবা এটা খাবলৈ দিওঁ তেতিয়াও বেয়া পায় মায়ে কালি ৰুটি এটা দিছিলোঁ ৰাতি ৰখিছিলে তাক ৰুটিটো সেইটো দিওঁতে মায়ে ইমান কথা কৈছে মোক কৈছে পইচা বুলি কচত নালাগে মাতিব নোৱাৰা জন্তু এটা খোৱালেও জগৰ লাগে নে কচোন মানুহ হ'লেও ইমান অহংকাৰী হ'ব নাপায় অঞ্জলি মা মা তেনেকুৱাই কিনো কৰিবা কোৱা যিমানে নকওঁ মায়ে কেতিয়াও সলনি নহয় আৰে অঞ্জলি বাদ দিয়া এইবোৰ মাৰ কথাবোৰ তুমি ধৰি থাকিলে এনেই দুখ পাইহে থাকিবা ইখন কাণে খুনি সেইখন কাণে উলিয়াই দিবলৈ চেষ্টা কৰিবাচোন নহয় মোৰ কথাবোৰ বাদ দিয়া এটা ৰুটি কুকুৰক খোৱা দিওঁ এনেকুৱা কি হৈ যাব নকোৱা অঞ্জলি আৰু পংকজৰ বিয়াৰ দুমাহেই হৈছিলে অঞ্জলি আছিল এখন বহুত ভাল ঘৰৰ ছোৱালী কিন্তু পংকজৰ মাক বিমলা বহুত অহংকাৰী আছিল আৰু বহুত অত্যাচাৰী আছিল বিমলাই বোৱাৰীয়েকক নিজৰ কথামতেই চলাব বিচাৰে বিমলাই অঞ্জলি সকলোবোৰ কামতেই দুখ ধৰে লাগিলে কামটো ভালেই নহওক কিয় তাতেই কিবা এটা দুখ ধৰি বোৱাৰীয়েকক গালি পাৰে অঞ্জলিয়ে যদি এটা ৰুটি বেছিকৈ খায় তেতিয়াও কথা শুনিবলগীয়া হয় অঞ্জলি আৰু পংকজে কথা পাতি থাকোঁতে তেতিয়া শাহুৱেকে আহি শুনা পালে অঞ্জলি মা কি হ'ল মা ইমান দেৰি কাৰ লগত কথা পাতি আছ তই কি হ'ল নো মা মই পংকজৰ লগতে কথা পাতি আছো ইফালে যে কাম কৰি আছে দেখিছনে নাই মই সকলোবোৰ কাম কৰি আহিছো মা ৰিচাৰ্জটো এমাহে নাযায় ফুৰাব লগাই হয় তথাপি ফোনত কথা পাতিবলৈ নাই মা আপুনি কিয় বুজি নাপায় বাৰু আমি এমাহৰ কাৰণে এটা ৰিচাৰ্জ ফুৰালোঁ আৰু এই এমাহত যিমানেই কথা নাপাতো মা নাপাতিলে আমাৰহে লোকচান হয় মোক তই কথা শিকাবলৈ আহিছ চিনি পোৱা নাই তই মোক বাইদেউ আপোনালোকৰ ভাল খবৰ আছে নহয় মই ভবাটো মানে হয়
বোৱাৰী মা হবলৈ ওলাইছে আৰু আপুনি আইতা কি হসাকৈ হসাকৈ বাইদেউ মোক কিন্তু মিঠাই খাব লাগিব দেই হৈ লবলৈ দেচোন তেতিয়া খাম বাৰু কিন্তু এটা কথা নহয় লৰা হবলৈ ছোৱালী মা লৰা হওক বা ছোৱালী হওক কিনো কথা আছে তই মানে চব শুনি আছ তই চব থাক তই বুজি নাপাও নহয় ছোৱালী হলে কিমান খৰচ আছে আপুনি চিন্তা নকৰিব বাইদেউ মোৰ এনেকুৱা লাগিছে লৰাই হ'ব চাগে এ হয় নেকি এইটোতো আৰু ভাল খবৰ কিন্তু এটা কথা বাইদেউ আপোনাৰ বোৱাৰীজনীক অলপ ভালদৰে যতন ল'ব কিয় নাৰাখিম আকৌ তাই মোৰ বোৱাৰী বহুত ধ্যান ৰাখিম মই তাই বহুত দুৰ্বল গতিকে তাইক ভাল ভাল বস্তু খুৱাব এতিয়া তুমি যোৱা তোমাৰ কাম হৈ গ'ল তুমি কোৱা মতে যদি ল'ৰা এটা হয় তেতিয়াহ'লে মই তোমাক এযোৰ ভাল কাপোৰ দিম মা বাইদেউক চাহ একাপ দিওঁ নেকি নাই নালাগে বোৱাৰী বাইদেউৰ বেলেগ কাম এটা আছে বোলে মই বাটৰ পৰাহে মাতি আনিছোঁ হয়নে ভণ্টি হয় নাখাওঁ নাখাওঁ দিয়া চাহ বোৱাৰী মই যাওঁ ঠিক আছে নহ'লে কিছুদিনৰ পিছত পংকজ ঘৰলৈ আহে অঞ্জলি পংকজ তুমি তুমি মোক কিয় খবৰ দি নাহি লাগবা মই তোমাক ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ আকৌ মই শুনা কথাটো সঁচানে সঁচা আকৌ তুমি দেউতা হ'বলৈ ওলাইছা সঁচা সঁচা মই দেউতা হ'বলৈ ওলাইছোঁ তোমাক বহুত বহুত ধন্যবাদ তুমি যে মোক এই সুখৰ খবৰটো দিলা থেংক ইউ ডিয়াৰ থেংক ইউ ছ' মাচ গাঁৱৰ আশা বাইদেউজনী ভাল ভাল বস্তু খাবলৈ কৈছে কৈছে বহুত দুৰ্বল সেইটো কি কথা খাবা আকৌ কিন্তু তোমাৰ মায়ে দিব জানো এনেকৈ খাবলৈ মাজনীও নহয় তুমি চিন্তা নকৰিবা অঞ্জলি মোৰ বন্ধু ৰবীন ডক্টৰ মই তাক সুধি পেলাই তোমাৰ সকলোবোৰ দৰৱ পাতি আৰু যি যি বস্তু খাব লগা সকলোবোৰ মই লিখি লৈ আহিম তুমি এনেই চিন্তা কৰি নাথাকিবা অঞ্জলি এনেও এইখিনি সময়ত তুমি ফ্ৰী মনে থাকিব লাগে হাঁহি মুখেৰে থাকিব লাগে মঞ্চত মাৰি নাথাকিবা কিন্তু আৰু শুনা আজি মই আহিলোঁ যেতিয়া আজিৰ পৰা তুমি পাকঘৰ কাম একো কৰিব নালাগে সকলোবোৰ মই কৰিম গম পাইছানে নালাগে নেকি মায়ে মাৰ কথা বাদ দিয়া মই কৰিম নহয় তুমি আলু পৰঠা খাই ভাল পোৱা নহয় মই তোমাৰে বনাই ৰ'বা তুমি বনাবলৈ গৈছা হয় কিন্তু মায়ে বা কি কয় মায়ে বা কি ভাওনা দেখুৱায় অঞ্জলীয়ে খাই ভাল পালি হ'ল আৰু এইখিনি বেজীজনী ইমান কাম কৰি থাকে এতিয়াৰ পৰা মই তাক হেল্প কৰিম অঞ্জলীয়ে ভাল পাই যে সেইকাৰণে ভাবিলো মই বনাওঁ ইমান দিনৰ মূৰত আহিছো আজি মই বনাই খাওঁ বুলি ভাবিছিলো তুমিও খাবা মা তুমি খাইটো চোৱা বহুত ধুনীয়া লাগিব মা তুমি কিয় বুজি নোপোৱা তাই মা হবলৈ ওলাইছে এইখিনি সময়ত যদি আমি তাইক হেল্প নকৰোঁ তেতিয়াহ'লে তাই কষ্ট পাব নহয় হ'ব আৰু বনাব নালাগে থৈ দে চোৱা না পংকজ মই এনেকৈ নোখোৱা নোপোৱাকৈ থাকিলে মই দেখোন বহুত বেছি দুৰ্বল হৈ যাম মায়ে কোৱাৰ মতে কমকৈ খালে কি হ'ব কোৱা মই এতিয়া দুটা জীৱই খোৱাৰ সময়ত খাব লাগিব মোৰ গৰ্ভত থকা সন্তানটিৰ কাৰণেও আৰু মোৰ কাৰণেও কিন্তু মায়ে কিয় বুজি নাপায় মই বুজিব পাৰিছো অঞ্জলি কিন্তু মই এইবোৰ কথা যদি মাক কওঁ মায়ে মোক কৈ তই ঘনীয়াৰকে বেছি ভাল পাওঁ মোক ভালেই নাপাওঁ মোৰ কথা অকণো বুজিবলৈ চেষ্টা নকৰে জানা শুনা এইখিনি পইচা তুমি ৰাখি থোৱা তোমাৰ কামত আহিব ইয়াত যদি ফল মূলৰ বেপাৰী আহে তেতিয়াহ'লে তুমি কেইটামান ফল মূল ৰাখি খাবা নহ'লে ঘৰৰ মানুহক ফোন কৰি দিলেও দি থৈ যাবহি ঠিক আছে দিয়া ইমান ডাঙৰ ঘৰ আমাৰ আকৌ থাকিবলৈ ঠাই নাই ইমান ভাল ছোৱালীজনী ভগৱানে তোমাক ভাল কৰক মই যাওঁ দিয়া
ঠিক আছে বাৰু। দেহি কিমান ভুকত আছিলে মানুহজন, এনেকুৱা মানুহকো মায়ে একো এটা দিবলৈ সোধ নাযায়। মায়ে খালি টকাহে চিনি পায়, মানুহ চিনি নাপালে। পেটটো বৰকৈ কামুৰি আছে দেখোন। ডক্টৰে মানা কৰাৰ পাছতো অঞ্জলী এনেকৈ ঘৰৰ খুঁটিবোৰ কামেই কৰে। কাম কৰি কৰি বহুত কষ্ট পায় যদিও তাই পংকজক একোৱে কোৱা নাছিল। যদি পংকজক ক'লে মাকে গম পায় আৰু তাইক যদি গালি পাৰে, সেইটো ভয়তে তাই পংকজক একোৱে ক'ব পৰা নাছিল। অঞ্জলী বা, নিতু মোক মাতিছিলা বোলে। অঁ মাতিছিলোঁ, মোক বস্তু এটা আনি দিব লাগিছিল। মোক ডালিম কেইটামানে আপেল কেইটামানে আনি দিব লাগিছিল। হয় নেকি বা, ঠিক আছে দিয়া মই আনি দিম। ৰ'বা মই পইচাটো আনো গৈ। নালাগে বা, মই বন্ধু এজনৰ ঘৰত খাই আহিছো, মই তোমাক সেইখিনি আনি দিম। মোৰ আকৌ বেলেগ এটা কাম আছে, তালৈ যাব লাগে। এইখিনি সময়ত বায়ে ফল মূল খোৱাটো খুবেই প্ৰয়োজন। আপুনি কেনেকুৱা মানুহে, আপোনাৰ বোৱাৰীজনীক এইখিনি সময়ত আপুনি কিমান ভাল ভাল বস্তু খুৱাব লাগে। আপুনি মই কোনো নহওঁ, কিন্তু মোৰ বাৰ দুখ দেখি বহুত বেয়া লাগিছে। হ'ব বা মই যাওঁ, এনেকুৱা এখন ঘৰত অহাতকৈ নহাকৈ থকাই ভাল। মিছাতে ইমান অসন্মানি পালোঁ, কয় নহয় কথাতে কটা যায় কথাতে বতা পায়। ভালদৰে চিনি পালোঁ মই, আৰু জীৱনতো নাহোঁ মই। মই তোমাক বেয়া পোৱা নাই বা। হ'ব দিয়া মই যাওঁগৈ, আৰু যদি কিবা প্ৰব্লেম পোৱা তেতিয়াহ'লে তুমি তাতেই যাবাগৈ। এনেকৈয়ে অঞ্জলীক শাহুৱেকে বহুত অত্যাচাৰ কৰিছিল আৰু আল্ট্ৰাচাউণ্ড কৰিবলৈও ডক্টৰৰ ওচৰলৈ যাবলৈ মানা কৰিছিল পইচা খৰচ হোৱাৰ ভয়ত। আৰু এনেকৈয়ে দিনবোৰ বাগৰি গৈছিল। মই মাৰ আগত সকলোবোৰ কথা কৈ দিব লাগিব। মই এতিয়াই ফোন কৰোঁ। হেল্ল' মা, বল মাজনী ঘৰলৈ বল, তই আৰু ইয়াত থাকিব নালাগে। তই মোক কালিহে কৈছ যে তই আগতে নকলি কৰিবৰ কথা, তোক ইমান কষ্ট দিছে হা। যা কাপোৰ কানি পেক কৰ, তই আৰু ইয়াত থাকিব নালাগে। কেতিয়াও ভবা নাছিলোঁ এইখন ঘৰে যে তোক ইমান কষ্ট দিছে। অঁ মা যাওঁ, নাথাকো মই এইখন ঘৰত। যদি বোৱাৰীজনীকে নিজৰ ছোৱালী বুলি ভাবিব নোৱাৰে তেতিয়াহ'লে মই ন ইয়াত থাকি কি কৰিম মা। অঁ আপুনি আহিলে, কি আহিছে আপুনি? আপুনি অঞ্জলীক লৈ যাবলৈ আহিছে? নোৱাৰে বুলি কৈছে নোৱাৰে, কিয়? মই মোৰ ছোৱালীক লৈ যামেই ইয়াৰ পৰা, য'তে লৈ যায় যাওক। কিন্তু এটা কথা মই কৈ থৈ দিওঁ, আজি যদি অঞ্জলী এইখন ঘৰৰ পৰা যায় তেতিয়াহ'লে কোনো দিনে ইয়াত ভৰি থ'ব নোৱাৰিব। কিন্তু মা, অঁ তোক আৰু মই এইখন ঘৰত কেতিয়াও স্বীকাৰ নকৰোঁ। মোৰ ল'ৰালৈ মই বেলেগ ছোৱালী বিয়া পাতি আনি দিম, তোক মই সোমাবলৈকে নিদিওঁ।
এতিয়া তোৰ সিদ্ধান্ত, তই যাও নাযাও সেইটো তোৰ কথা। আপুনি যাওঁ কিয়াৰ পৰা? মা তুমি যোৱা কৈ যোৱা, মই যাম কৈ মাজনী, তই তই ভালদৰে থাকিবি। ঠিক আছে মা। আহ ইয়াত কি হয় কি নহয় সকলোবোৰ ফোন কৰি কৰি মাৰক লগাই থাক। আহ মোৰ গাটো বহুত বেয়া কৰিছে, মোৰ পেটটো দেখোন বহুত বিষাবলৈ লৈছে, মই মই মৰি যাম এতিয়া। মা মোক ডক্টৰৰ ওচৰলৈ লৈ ব'লক, মই মৰি যাম এতিয়া মা। নাই দেই তোক মই এতিয়া হস্পিটেল লৈ যাব নোৱাৰোঁ, এতিয়া এনেও টাইম হোৱা নাই। এতিয়া হস্পিটেল লৈ গ'লে এগুণত তিনিগুণ খৰচ হ'ব, গতিকে তই উঠিবলৈ চেষ্টা কৰ, ৰুমলৈ যা। অঞ্জলি কি কি হৈছে তোমাৰ? অঞ্জলি মা আমি অঞ্জলিক সোনকালে হস্পিটেল লৈ যাব লাগিব। তাই এতিয়া আত্মা হৈছে, এতিয়া হস্পিটেল লৈ গ'লে এনেই টকা খবৰ ফুৰিব লাগিব, নালাগে যাব, অকণমান পেট বিষ ধৰিব আৰু দুই তিনি ঘণ্টাৰ পাছতে ভাল হৈ যাব, চিন্তা কৰিব নালাগে। উফ মা হৈ গ'ল আৰু, ভগৱানৰ কাৰণে তুমি মনে মনে থাকা, তোমাৰ কাৰণে আজি এনেকুৱা হৈছে। আজি যদি তোমাৰ কাৰণে মোৰ পত্নীৰ কিবা হ'বলগীয়া হয় তোমাক কিন্তু সোধাই নোৱাৰিম মা, বহুত সহ্য কৰিলোঁ আৰু নহ'ব মা, মোৰ পত্নীৰ কথাটো বেলেগেই, অঞ্জলি গৰ্ভত মোৰ সন্তান আছে মা। পুতেকে আজিলৈ কোনোদিনে মাত দিয়া নাছিল, আজি পুতেকৰ সং দেখি তাই বহুত ভয় খালে। ব'লা ব'লা অঞ্জলি হস্পিটেল ব'লা, মই মাক বাটত লগ পাই আহিছোঁ, মায়ে মোক সকলোবোৰ কথা কৈছে। কি হৈছে ডক্টৰ মোক মাতিছিলে, মোৰ অঞ্জলি সুস্থ আছেনে? জনাবলৈ পাই দুঃখিত যে আপোনাৰ বোৱাৰী আৰু আপোনাৰ নাতি দুয়োটাৰে মৃত্যু হৈছে। সঁচাকৈ কৈছোঁ, সৌটো ডেড বডি পৰি আছে, চাই লওক। অঞ্জলি অঞ্জলি তুমি এনেকৈ মোক এৰি গুচি যাব নোৱাৰা, উঠা না তুমি অঞ্জলি, কিমান সপোন দেখিছিলোঁ আমি, তুমি মোক আধা দেৰি কিয় গুচি গ'লানো? আপোনাৰ বোৱাৰীজনী বহুত দুৰ্বল আছিল, তাইক ভালকৈ খাবলৈ দিয়া হোৱা নাছিল নেকি? আৰু কেঁচুৱাটোৰ ওজনো বহুত কম, আৰু কেঁচুৱাটো গৰ্ভতে পুষ্টিহীনতাত ভুগিছিল। মিষ্টাৰ পংকজ আপোনাৰ এটা ল'ৰা সন্তান হৈছিলে, কিন্তু সেই সন্তানটো এতিয়া নাই। মা তুমি ইয়াৰ পৰা যোৱা, তোমাৰ লগত আৰু মোৰ কোনো কথা নাই, তোমাৰ কাৰণে এইবোৰ হৈছে, তোমাৰ কৃপণালীৰ কাৰণে এইবোৰ হৈছে। তুমি তাইক আজিলৈ যিমানখিনি কষ্ট দিলা, আজিলৈ তাই মোক কোনো এটা শব্দই কোৱা নাছিলে, কিন্তু অঞ্জলি মাকে সেইদিনা আমাৰ ঘৰৰ পৰা ওলাই যাওঁতে মই লগ পাইছিলোঁ আৰু কি হ'ল বুলি সোধোঁতে সকলোখিনি কথা কৈ গৈছিলে। তুমি ইমান নিষ্ঠুৰ মা, নালাগে তোমাৰ নিচিনা মায়েজনী মোক আৰু দৰকাৰ নাই, তুমি যোৱা, মই আৰু তোমাৰ ল'ৰা নহয়। যাৰ লগতে থাকা তাৰ লগতে থাকা, সম্পত্তি লাগে টকা পইচা লাগে নহয়, যোৱা তুমি ঘৰলৈ যোৱা, সেই সম্পত্তিবোৰৰ ওপৰতে থাকাগৈ এতিয়া, সেই সম্পত্তিবোৰৰ ওপৰতে বহি থাকাগৈ, টকাৰ ওপৰতে শুই থাকাগৈ তুমি। দৰকাৰ নাই, তোমাৰ নিচিনা মা এজনী মোৰ দৰকাৰ নাই, তুমি বহুত কৰিলা মা বহুত কৰিলা, তাই মোক এবাৰ ক'ব বিচাৰিছিল কিন্তু মই কৈছিলোঁ এখন গানে শুনি তুমি সিখন গানে উলিয়াই দিবা, কিন্তু শেষ পৰিণতি যে ইমান ভয়ংকৰ হ'ব মই কেতিয়াও ভবা নাছিলোঁ মা। তুমি অঞ্জলিকো চাব নালাগে, তুমি মোৰ ওচৰতো থাকিব নালাগে, যোৱা ইয়াৰ পৰা, মই তাইৰ ডেড বডিটো নিজে জ্বলাব পাৰিম। অঞ্জলি তুমি মোক কিয় এতিয়া গুচি গ'লা, উঠা না, মই আৰু তোমাক এৰি ক'তো নাযাওঁ, মই আগতেই তোমাৰ কথা শুনিব লাগিছিল, মাক তেতিয়া ক'ব লাগিছিল। মা তুমি যোৱা বুলি কৈছো নহয় ইয়াৰ পৰা, তাই কিবা এটা পিন্ধিলেও মই জগৰ ধৰো, কিন্তু ইমান গৰমত যে তাই মোক গোটেই কাম বন কৰি সহায় কৰি দিয়ে সেইটো কথা মই এবাৰ নাভাবিলো। মই নাইটি এটা পিন্ধোতেও তাইক মই ইমান বেয়াকৈ কৈছিলো। মানুহ গৈ চন্দ্ৰ পাইছেগৈ আৰু তোমালোকে পিন্ধাউৰাত লৈ লাগি আছা, একচুৱেলি তোমালোকৰ কাম নাই যে সেইকাৰণে তাকে কৰি থাকা, আমি আকৌ সময়ে নাপাওঁ বেলেগৰ কথা সমালোচনা কৰিবলৈ, কিছুমানৰ সঁচাকৈয়ে কাম নাই, কোনে কি পিন্ধিছে কোনে কি খাইছে কাৰ ঘৰৰ বোৱাৰীজনীয়ে কি কৰিছে সেইবোৰেই সমালোচনা,
আৰু নিজে ঠিক থাকিলে হ'ল। মা, তুমি ঠিক থাকিলে তোমাৰ বোৱাৰীজনী কোনোবাই কিবা ক'ব পাৰিব নেকি? তুমি যদি তাইক কুৰ্তি এটাও পিন্ধিবলৈ দিয়া, বেলেগ মানুহে যদি কিবা ক'লে তুমি যদি তাইক মুখতে ধৰা, তেতিয়াহ'লে তোমাক জানো তোমাৰ বোৱাৰীজনী কোনোবাই হাঁহিব পাৰিব। মা, কিয় বায়ে নিপিন্ধে? বায়ে দেখোন ঘৰতে ফ্ৰক পিন্ধি থাকে। অঁ, সেইজনী মানে তোমাৰ ছোৱালী, হে এইজনী তোমাৰ বোৱাৰী। ইমান ঠেক মানসিকতাৰ মানুহ তুমি। বোৱাৰীজনী নিজৰ ছোৱালী বুলি ভাবিব নোৱাৰিলে তুমিও মোক নিজৰ ল'ৰা বুলি ভাবিব নালাগে। যোৱা ইয়াৰ পৰা। শাহু নামত কলংক মা, তোমাৰ চিন্তাধাৰাবোৰৰ কাৰণে আজি এজনী বোৱাৰীৰ মৃত্যু হ'ল। যোৱা ইয়াৰ পৰা, মই তোমাক ক্ষমা কৰিব নোৱাৰোঁ।